নমস্কাৰ মই ইসমাইল আৰু আপুনি চাই আছে ইসমাইল টেকনোলজি ইউটিউব চেনেল এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰ সমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব হিজাব বিতৰ্কক লৈ দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে হিজাবৰ ৰায়ৰ প্ৰতিক্ৰিয়া স্বৰূপে কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলক ভাবুকি দিয়াৰ বাবে দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ বিশেষ বিচাৰপীঠৰ ন্যায়াধীশসকলক মৃত্যুৰ ভাবুকি দিয়াৰ সন্দৰ্ভত দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে যিয়ে শ্ৰেণীকোঠাৰ ভিতৰত হিজাব পিন্ধিবলৈ অনুমতি বিচৰা আবেদনসমূহ খাৰিজ কৰিছিল বহুদিনৰ পৰা হিজাব বিতৰ্কক লৈ যথেষ্ট সমালোচনা হৈ আছে আৰু এনে সময়তে কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ বিশেষ বিচাৰপীঠক মৃত্যুৰ ভাবুকি দিয়াৰ বাবে দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে আজি পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ বহু বিধায়কে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহু কংগ্ৰেছী বিধায়কে যোগদান কৰিব বিজেপিত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আন এটা খবৰ হৈছে ৰাজ্যসভাৰ নিৰ্বাচনক লৈ বিৰোধী অংকত এইবাৰ খেলিমেলি আৰম্ভ হৈছে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক ভোট দিব কংগ্ৰেছৰ বিধায়ক শশীকান্ত দাসে পৰৱৰ্তী খবৰটো হৈছে এইবাৰ বিজেপিক লৈ এক কঠোৰ মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে বিজেপি ব্লেকমেলিঙৰ চৰকাৰ মুখ্যমন্ত্ৰীৰ নৈতিকতা নাই বুলি শশীকান্তৰ ঘৰত মুখ্যমন্ত্ৰীৰ উপস্থিতিক লৈ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে বিধায়ক অখিল গগৈয়ে লগতে কংগ্ৰেছ প্ৰসংগটো এক মন্তব্য কৰিছে গগৈয়ে কৈছে কংগ্ৰেছ AIUDF কেনেকুৱা দল বুজিব নোৱাৰি বুলি মন্তব্য কৰি অখিল গগৈয়ে আৰু কৈছে যে কংগ্ৰেছৰ নিজৰ মানুহ গৈ আছে তথাপি ৰখাব পৰা নাই আজি শশীকান্ত দাসৰ গৃহত মুখ্যমন্ত্ৰীৰ উপস্থিতিক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধায়ক অখিল গগৈয়ে কৈছে যে সংসদীয় ৰাজনীতিৰ কাৰণে ইয়াক গৰ্ষিত কাৰ্য মুকলি বজাৰত বিধায়ক কিনা বেচা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমস্ত মূল্যবোধক ধ্বংস কৰিছে হিমন্ত বিশ্ব শৰ্মাই যিজন বিক্ৰী হয় তেওঁ মানুহ নে অইন কিবা বিবেকবান মানুহৰ বাবে ইয়াৰ লজ্জাজনক ঘটনা বুলি মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে মানুহ অমানুহৰ মাজত পাৰ্থক্য নাইকিয়া হৈছে বুলি মন্তব্য বিধায়ক অখিল গগৈৰ লগতে ৰূপজ্যোতি সুশান্ত বিজেপিত অহা মানে সমষ্টিটোৰ সোণৰ হৈ গ'ল নেকি বুলিও মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে ব্যক্তিগত লাভৰ বাবে দল সলনি কৰিছে কংগ্ৰেছৰ বিধায়কে শাসক দলৰ নেতাই ব্লেকমেলিং কৰিব বিচাৰে বিজেপি ব্লেকমেলিঙৰ চৰকাৰ মুখ্যমন্ত্ৰীগৰাকীৰ নৈতিকতা নাই বুলি এনেধৰণে মন্তব্য প্ৰকাশ কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে লগতে বিধায়ক অখিল গগৈয়ে কংগ্ৰেছ আৰু AIUDF সম্পৰ্কতো মন্তব্য প্ৰকাশ কৰিছে কংগ্ৰেছ AIUDF কেনেকুৱা দল বুজিব নোৱাৰি বুলি মন্তব্য কৰিছে তেওঁ কৈছে যে কংগ্ৰেছৰ নিজৰ মানুহ গৈ আছে তথাপি ৰখাব পৰা নাই বিৰোধী নেতাসকলে কিয় নিজৰ দল মানুহক ৰখাব পৰা নাই ইয়াৰ ডাঙৰ প্ৰশ্ন বুলি মন্তব্য কৰিছে এনে বিধায়কক জনতাৰ আদালতত বিচাৰ কৰিব লাগে নে ৰাজনীতি কোনেও কৰা উচিত নহয় এনে ৰাজনীতি কোনেও কৰা উচিত নহয় বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে দেশৰ অৰ্থনীতি ৰাজনীতি আৰু সমাজনীতিৰ বাবে ইয়াৰ ভয়ংকৰ নীলাজ মানসৰ কোনো সংজ্ঞা নাই মুখ্যমন্ত্ৰীয়ে দুষ্ট লাজ লগা কাৰ্যৰ পৰা আঁতৰি আহক বুলি মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে কিছু সময় পূৰ্বে ৰখাত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিস্ফোৰণ ঘটাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 117-118 বিধায়ক আছে আমাৰ লগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাক সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে আমাৰ লগত আছে 117-118 বিধায়ক 8-9 বিধায়ক আমাৰ হাতত নাই ৰাজ্যসভাৰ দুয়োখন আসন আমি সুন্দৰভাৱে পাম বুলি কোনো জল্পনা কল্পনাৰ স্থান নাই বুলি মন্তব্য কৰিছে ৰহাত উপস্থিত হৈ কংগ্ৰেছৰ বিধায়ক শশীকান্ত দাসৰ ঘৰত চাহ খাবলৈ সোমোৱাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী শৰ্মাই কৈছে যে বিধায়ক শশীকান্ত দাস চৰকাৰৰ লগত আছে গতিকে বিজেপিকে ভোট দিব বহুকেইজন বিধায়কে বিজেপিত যোগদানৰ সম্ভাৱনা আছে মই হাক দি থৈছোঁ লগতে মুখ্যমন্ত্ৰী শৰ্মাই কৈছে যে বিজেপিত বিৰোধীৰ বিধায়কৰ যোগদানৰ প্ৰসংগত কয় যে সম্ভাৱনা বহুত আছে প্ৰয়োগ কিমান কৰোঁ নিৰ্ধাৰণ কৰিব লাগিব এতিয়া
করোনার পিছত রাইজে অর্থনৈতিক অবস্থার উন্নয়নের চিন্তা চর্চা করেছে। উপনির্বাচন হলে রাইজরও খরচ বৃদ্ধি পায়, উদারভাবে আমি কাম করে আছো। পরবর্তী খবর হয়েছে এবার শিবসাগর আরক্ষীর বৃহৎ সফলতা, আরক্ষীর জালত পড়িল সাত দুদর্শ ডকাইত। শিবসাগর আরক্ষীয়ে এক সফলতা অর্জন করবলৈ সক্ষম হয়েছে, এটা দুদর্শ ডকাইতর গ্যাংক করায়ত্ত করবলৈ সক্ষম হয়েছে শিবসাগর আরক্ষী। ডিমর বামুনবাড়ি বাগানত আত্মগোপন করে থাকা অবস্থা নিশা প্রায় দুই বজাত শিবসাগর আরক্ষীয়ে করায়ত্ত করেছে সাতজনীয়া ডকাইতর দলটুক। সাতজনীয়া ডকাইতর দলটুক আরক্ষীর এনকাউন্টারত নিহত কুখ্যাত গাড়ি চোর বুবু কোঁৱৰ সহযোগী বাবা লহনের লগতে উজনি অসমের কুখ্যাত গরু চোর ইকরাম আলী উরফে বদঙু আছে বলে জানিব পৰা গৈছে। আরক্ষীর জালত পড়া সাতজনীয়া ডকাইতর দলটো হল বাবা লাহন, শামসুল আলী, ইকরাম আলী উরফে বদং, জালালুদ্দিন আহমেদ, আফতার হুসেন, নেবুল হুসেন উরফে ফেটির লগত ডিব্রুগড় আলিফ খান। এই কেজন দুদর্শ ডকাইত বর্তমান আরক্ষীর জালত। উল্লেখ্য যে ধৃত ডকাইতর দলটোয়ে দীর্ঘদিনে জেলাখনত সন্ত্রাসের সৃষ্টি করে আহিছিল। যোৱা 28 ফেব্রুয়ারীত এই দলটোয়ে শিবসাগরত সংঘটিত করেছিল এক ডকাইতি কাণ্ড। পঙ্কজ গোয়েল নামৰ এজন ব্যবসায়ীর ঘরত এই গ্যাংটোয়ে করেছিল ডকাইতি। সিসিটিভি ক্যামেরাত ব্যবসায়ী গৰাকীৰ ঘরৰ সন্মুখত ডকাইতি দলটির উপস্থিতি ধরা পড়েছিল। ইপিনে ইকরাম আলী ওরফে বদঙ্গর নেতৃত্বতে উজনি অসমত দীর্ঘদিন চলি আহিছে অবৈধ গরুর সরবরাহ। আনহাতে আরক্ষীর জালত পড়া বাবা লাখনে 2019 চনের 21 মার্চত লাকুয়া থানাত এস আই অরুণ চেতিয়াক হত্যা করে পলায়ন করেছিল বলে ধারণা করেছে। দ্য কাশ্মীর ফাইলসর নির্মাতাক মুসলমান হত্যার উপর ছবি নির্মাণের আহ্বান মধ্যপ্রদেশের আই এস বিষয়া নিয়াজ খানর। মুসলমান সকল কীট পতঙ্গ নহয়, তেওঁলোকো ভারতীয় নাগরিক। মুসলমানের উপর চলা নির্যাতনক দেশবাসীর আগত দাঙি ধরার আহ্বান আই এস বিষয়াগীর। এই মুহূর্তে জানা আছো একটা ব্রেকিং নিউজ, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার প্রধানমন্ত্রী নরেন্দ্র মোদিয়াও দ্য কাশ্মীর ফাইলসর ছবিখন চাবর কারণে আহ্বান জানাইছিল। আর এনে সময়তে বিতর্কর সূচনা হয়েছে এই ছবিখনক যথেষ্ট সমাদরও লাভ করেছে এই ছবিখনে। কিন্তু এই মুহূর্তত এই ছবিখনক বিভিন্ন ধরনের সমালোচনা হয়েছে। আর শেহতিয়া কাশ্মীর ফাইলসর নির্মাতাক মুসলমান হত্যার উপর ছবি নির্মাণের আহ্বান জানাইছে মধ্যপ্রদেশের আই এস বিষয়া নিয়াজ খানে। মুসলমান সকল কীট পতঙ্গ নহয়, তেওঁলোকো ভারতীয় নাগরিক। মুসলমানের উপর চলা নির্যাতনক দেশবাসীর আগত দাঙি ধরা আহ্বান আই এস বিষয়াগীর। পরবর্তী খবর হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সরকারের এক বৃহৎ ঘোষণা। অধি শুল্ক রেহাই আসনির অধীনত 100% মূলধন রাশি পরিশোধ করে 0% অধি শুল্ক রেহাই লাভ করবো। আর ইয়ার বাবে বর্ধিত অন্তিম তারিখ দিয়া হয়েছে 31 মার্চ 2021। যদি আপনি এতিয়ালৈকে বিদ্যুতের বিল পরিশোধ করা নাই, তেনেহলে আপনার বাবে একটা ভাল অফার আছে। আর ইয়ার বাবে 31 মার্চ 2021 বর্ধিত তারিখ দিয়া হয়েছে। বিদ্যুৎ বিল পরিশোধ করক আর লাভ করক বিশেষ রেহাই। আর কোনে লাভ করব এই রেহাই তার কথাও ঘোষণা করা হয়েছে। ঘরুয়া এ উপভোক্তায় লাভ করব এই অফার। 2021 নভেম্বরের বকেয়া বিল থকা সকলে এই অধিক এই সুবিধাটো লাভ করব। লগতে অন্যান্য টিডিসি উপভোক্তা সকলেও লাভ করব এই সুবিধা। তার বাবে 31 ডিসেম্বর 2021 তারিখলৈ এই যিসকলের এই বিল আছে পরিশোধ করা নাই, তেওঁলোকে এই সুবিধা লাভ করব। 100% মূলধন রাশি পরিশোধ করক, 100% অধি শুল্ক রেহাই লাভ।